কবিতার শিরোনাম স্বদেশ প্রেম। কবি পদ্মধর চলিহা। আবৃত্তিকাৰ কমল সংগ্ৰামী। ধৰণে জনম কেৱে এই মৰতত হিলাময় কৰি তাৰ হীৰা। এয়ে মোৰ জন্মভূমি বুলি মনে মনে এবাৰ দেশৰ পৰা উলটি আহোঁতে ভৰি চাকি ঘৰমুৱা হৈ জ্বলা নাই হিয়া স্বদেশ প্ৰেমেৰে। আছেনে কোনোবা এনে ঐ? আছে যদি এনে কোনো কাঠ চিনি থকা তাক ভালেকৈ। তাৰ বাবে গায়ক উৎসাহ উঠলি নুঠে তাৰ গুণ গাবলৈ। থাকক থাকিলে তাৰ ডাঙৰ উপাধি, জগতত ফটা ফুটা নাম। থাকক থাকিলে তাৰ বিভূতি বৈভৱ, বাসনাই ঢুকি পোৱা মান। কিন্তু তেনেই স্বাৰ্থপৰ দুপবলীয়া নাপায় খ্যাতি জনম। দুগুণ মৰণ ভোগী ধূলিৰ মানুহ মিলি যাব ধূলিৰ লগত। তাৰ বাবে কেৱে আৰু নতুকে চকুলেও কেৱে তাক নকৰে সন্মান। কবিয়ে কবিতা ৰচি নকৰে কেতিয়াও তাৰ গুণগান। 내 맘과 다르게